মুখ্যমন্ত্রীয়ে কেইদিনমান আগতে এটা বক্তব্য দিছিল যে এইখন অসমত কোনো মুসলমানে হিন্দুর পৰা মাটি কিনিবলৈ বা কোনো হিন্দু মানুহে মুসলমানৰ পৰা মাটি কিনিবলৈ হলে মুখ্যমন্ত্রীর পৰা অনুমতি লব লাগিব, তেওঁলোকে মাটি কিনা বেচা এনেকৈ কৰিব নোৱাৰিব। চাওক, এইটো ভাৰতীয় সংবিধানৰ যিটো স্পিৰিট, এই স্পিৰিটৰ সম্পূৰ্ণ বিপৰীত। ভাৰতীয় সংবিধানে ভাৰতীয় নাগৰিক, সকলো ধৰ্মৰ সকলো নাগৰিকক একে অধিকাৰ দিছে। তেওঁলোকে সম্পত্তি ক্ৰয় কৰা, আহৰণ কৰা, মাটি কিনা বেচা কৰা ভাৰতীয় নাগৰিক এজনে বেলেগ এজন নাগৰিকক বেচিব পাৰিব। ইয়াত কোনো মুখ্যমন্ত্রী প্রধানমন্ত্রীর পৰা অনুমতি লোৱাৰ দরকার নাই। কিন্তু এইখন অসমত সাম্প্রদায়িক মেরু বিভাজনের রাজনীতি কৰিবলৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙ্গরিয়াই আর তেওঁর কেবিনেটে এইটো সিদ্ধান্ত লৈছে যে ইয়াত মুসলমানে হিন্দুর পৰা বা হিন্দুর পৰা মুসলমানে মাটি কিনিব নোৱাৰিব। এতিয়া চাওক, বহু আমি দেখিছোঁ বহুত এনেকুৱা আমাৰ গাঁৱত, আমাৰ গাঁও অঞ্চলত বহু হিন্দু মানুহেও আমাক আহি পেলাই দাবি করে যে আমার ইয়াত বহুত মানে কিছুমান তেওঁলোকৰ মাটি মুসলমানৰ মাটিৰ ভিতৰত থাকে বা কোনো মুসলমানৰ মাটিও হিন্দু মানুহৰ মাটিৰ ভিতৰত থাকে, তাত বেলেগ হিন্দু মানুহে কিনিব নাহে, তেওঁলোকৰ মুসলমানকে বিক্ৰী কৰিব লাগিব। গতিকে এই ক্ষেত্ৰত তেওঁলোকে এইটো এটা টুকলকি সিদ্ধান্ত লৈছে, কেৱল ভোটৰ ৰাজনীতি, ভোট বেংকৰ ৰাজনীতি কৰাৰ স্বাৰ্থত তেওঁলোকে এনেকুৱা ধৰ্ম ধৰ্মীয়ভাৱে মানুহক ভাগ ভাগ কৰিবলৈ যিটো সিদ্ধান্ত লৈছে তাৰ বিৰুদ্ধে আমি সভাস্থগন প্ৰস্তাৱ আনিছিলোঁ, কিন্তু চৰকাৰে এইটো মানি নোলোৱাৰ কাৰণে আমি ৱাক আউট কৰি আহিছোঁ। তাৰ লগে লগে চাওক, এইখন চৰকাৰে স্মাৰ্ট মিটাৰ সংযোগ কৰি পেলাই তেওঁলোকে ডকাইতি কৰি আছে, মানে ইমান বেছি বিল আহে স্মাৰ্ট মিটাৰত। আগতে যিজনে 1,800 টকা বিল দিছিল, এতিয়া 5,000, 6,000, 8,000 টকালৈকে তেওঁলোকৰ মাহেকত বিল আহে। গতিকে এইটো স্মাৰ্ট মিটাৰ বন্ধ কৰি আগৰ দৰে যাতে আমাৰ গ্ৰাহকসকলক শোষণ কৰা নহয় সেইটো আমি দাবী জনাইছোঁ। গতিকে আজি এই চৰকাৰৰ জনবিৰোধী নীতিৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰি আমি ৱাক আউট কৰি ওলাইছোঁ। মুখ্যমন্ত্ৰীয়ে কেইদিনমান আগতে এটা বক্তব্য দিছিল যে এইখন অসমত কোনো মুসলমানে হিন্দুৰ পৰা মাটি কিনিবলৈ বা কোনো হিন্দু মানুহে মুসলমানৰ পৰা মাটি কিনিবলৈ হলে মুখ্যমন্ত্রীর পৰা অনুমতি লব লাগিব, তেওঁলোকে মাটি কিনা বেচা এনেকৈ কৰিব নোৱাৰিব। চাওক, এইটো ভাৰতীয় সংবিধানৰ যিটো স্পিৰিট, এই স্পিৰিটৰ সম্পূৰ্ণ বিপৰীত। ভাৰতীয় সংবিধানে ভাৰতীয় নাগৰিক, সকলো ধৰ্মৰ সকলো নাগৰিকক একে অধিকাৰ দিছে। তেওঁলোকে সম্পত্তি ক্ৰয় কৰা, আহৰণ কৰা, মাটি কিনা বেচা কৰা ভাৰতীয় নাগৰিক এজনে বেলেগ এজন নাগৰিকক বেচিব পাৰিব। ইয়াত কোনো মুখ্যমন্ত্রী প্ৰধানমন্ত্রীৰ পৰা অনুমতি লোৱাৰ দৰকাৰ নাই। কিন্তু এইখন অসমত সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতি কৰিবলৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙ্গৰিয়াই আর তেওঁর কেবিনেটে এইটো সিদ্ধান্ত লৈছে যে ইয়াত মুসলমানে হিন্দুৰ পৰা বা হিন্দুৰ পৰা মুসলমানে মাটি কিনিব নোৱাৰিব। এতিয়া চাওক, বহু আমি দেখিছোঁ বহুত এনেকুৱা আমাৰ গাঁৱত, আমাৰ গাঁও অঞ্চলত বহু হিন্দু মানুহেও আমাক আহি পেলাই দাবি কৰে যে আমাৰ ইয়াত বহুত মানে কিছুমান তেওঁলোকৰ মাটি মুসলমানৰ মাটিৰ ভিতৰত থাকে বা কোনো মুসলমানৰ মাটিও হিন্দু মানুহৰ মাটিৰ ভিতৰত থাকে, তাত বেলেগ হিন্দু মানুহে কিনিব নাহে, তেওঁলোকৰ মুসলমানকে বিক্ৰী কৰিব লাগিব। গতিকে এই ক্ষেত্ৰত তেওঁলোকে এইটো এটা টুকলকি সিদ্ধান্ত লৈছে, কেৱল ভোটৰ ৰাজনীতি, ভোট বেংকৰ ৰাজনীতি কৰাৰ স্বাৰ্থত তেওঁলোকে এনেকুৱা ধৰ্ম ধৰ্মীয়ভাৱে মানুহক ভাগ ভাগ কৰিবলৈ যিটো সিদ্ধান্ত লৈছে তাৰ বিৰুদ্ধে আমি সভাস্থগন প্ৰস্তাৱ আনিছিলোঁ, কিন্তু চৰকাৰে এইটো মানি নোলোৱাৰ কাৰণে আমি ৱাক আউট কৰি আহিছোঁ। তাৰ লগে লগে চাওক, এইখন চৰকাৰে স্মাৰ্ট মিটাৰ সংযোগ কৰি পেলাই তেওঁলোকে ডকাইতি কৰি আছে, মানে ইমান বেছি বিল আহে স্মাৰ্ট মিটাৰত। আগতে যিজনে 1,800 টকা বিল দিছিল, এতিয়া 5,000, 6,000, 8,000 টকালৈকে তেওঁলোকৰ মাহেকত বিল আহে। গতিকে এইটো স্মাৰ্ট মিটাৰ বন্ধ কৰি আগৰ দৰে যাতে আমাৰ গ্ৰাহকসকলক শোষণ কৰা নহয় সেইটো আমি দাবী জনাইছোঁ। গতিকে আজি এই চৰকাৰৰ জনবিৰোধী নীতিৰ বিৰুদ্ধে আমি প্ৰতিবাদ কৰি আমি ৱাক আউট কৰি ওলাই আহিছোঁ।